হ্যালো গার্গ, থানাতে আছেনে? অঁ, আজি আপুনি থানাতে থাকিব। মই গৈ পাওঁতে আজি ৰাতি হ'ব পাৰে। অ'কে। ছাৰ, ক'ৰবালৈ যায় নেকি? চতিয়ালৈ যাওঁ। কিয় ছাৰ? চতিয়াত আজি CM প্ৰগ্ৰেম আছে। অ', তাত কিবা পাতিছে নেকি? চতিয়া থানা, গহপুৰ থানা, ঢেকীয়াজুলি থানা আজি অসম চৰকাৰে আনুষ্ঠানিকভাৱে পুৰাতত্ব বিভাগক অৰ্পণ কৰিব। ছাৰ, গহপুৰত মুকুন্দ কাকতি আৰু কনকলতা শ্বহীদ হৈছিল, ঢেকীয়াজুলিত 13 জন মানুহৰ শ্বহীদ হৈছিল, কিন্তু ছাৰ চতিয়া থানাত কি হৈছে মই বুজা নাই ছাৰ। চতিয়া থানাৰ ইতিহাস গৌৰৱৰ ইতিহাস। চতিয়া থানাখন প্ৰতিষ্ঠা হৈছিল 1913 চনত। 600 বছৰীয়া আহোমৰ শাসনকালত চতিয়া এক প্ৰভাৱশালী, উল্লেখযোগ্য প্ৰশাসনীয় অঞ্চলৰূপে পৰিগণিত হৈছিল। ব্ৰিটিছৰ শাসনকালতো চতিয়া অঞ্চলে সেই একে মৰ্যাদা লাভ কৰিছিল। বৰ ডাঙৰ কথা দেই ছাৰ। ভাৰতৰ স্বাধীনতা আন্দোলনত চতিয়াবাসীৰ অৱদান যথেষ্ট। ইয়াৰ গুৰি ধৰিছিল ছাত্ৰ আৰু কৃষক সমাজে। 1942 চনৰ 20 আগষ্ট তাৰিখে চতিয়া থানাত ভাৰতৰ ভিতৰতে প্ৰথম ব্ৰিটিছৰ ইউনিয়ন জেক নমাই ভাৰতীয় জাতীয় পতাকা উত্তোলন কৰিছিল। ছাৰ, মই আজিহে গম পালোঁ থানাখন সংৰক্ষণ কৰিব লাগে ছাৰ। তেতিয়াহ'লে তাৰে ব্যৱস্থা কৰা হৈছে। মুখ্যমন্ত্ৰী মহোদয় আজি তালৈকে গৈ আছে, সেইকাৰণে ময়ো যাম। ছাৰ, কথাটো শুনিয়ে ভাল লাগি গ'ল। ছাৰ, মই ইয়াৰ পৰা কাম এটা কৰিব পাৰোঁনে? কি? জয় হিন্দ!